নমস্কাৰ, আজি মই নতুন ভিডিঅ' এটা লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। মই জিলমিল শাকেৰে সৰু মাছ বনাম। তাৰ কাৰণে শাক দুমুঠি, বিলাহী দুটা, আলু চাৰিটা লৈছোঁ। মোৰ চেনেলটো লাইক, শ্বেয়াৰ, ছাবস্ক্রাইব কৰিব নাপাহৰিব। তাৰ কাৰণে শাকখিনি ভালদৰে বাছি ল'ম। ভালদৰে বাছি ল'ম। এতিয়া বজাৰৰ শাক কিবা কিবি বহুত থাকে যে, লগত টেঙাও এটা কাটি দিব দিছে ছোৱালীক, ৰ'দত বহি খাই বৰ ভাল লাগে টেঙা বস্তু, খোৱাৰ সোৱাদটোৱে বেলেগ। ৰ'দত বহি পাতো যোগাৰ কৰিছে, পিছফালৰ পৰা আপুনি বাহিৰৰ পৰা ভালি ভালি দিবচোন, এৰাবলৈ ভাল। তেনেকে ধনিয়া দিছোঁ, ক'লা ক'লা জলকীয়া চাৰি পাঁচটা দিছোঁ, মিঠাতেলো অকণমান দিব লাগে। নিমখ দিয়া গৈছে, জিলমিল শাকটোত ভালদৰে ধুই নল'লে খাবই নোৱাৰিব আপুনি। ৰবাব টেঙা কটা হৈ গ'ল, গোটেইখিনিয়ে মিলি বহি টেঙাখিনি খাম। খাই উঠিহে শাকখিনি মই কাটিম। খাই লওঁচোন, ইমান টেষ্টি, বৰ ভাল লাগিছে। শাকখিনি কাটি ল'ম এতিয়া মই ভালদৰে। ঠাণ্ডা দিনত ৰ'দত বহি কাম কৰাটো ভাল লাগে। বিলাহী এটা কাটি লৈছোঁ, বিলাহীকেইটা সৰু মাছ ভাজি থোৱা আছে আগতে, কেৰাহীটো বহাই দিছোঁ। নালাগে শাকত, শাক বোলা বস্তু চব কম পৰিমাণে তেল দিলেও হয়। শাকৰ মাছেৰে চব্জি বনাই খাই চাবচোন। ইয়াত নতুন আলু ওলাইছে যে, আলুখিনি কাটি থোৱা আছে আগতে, আলুখিনি ভালদৰে ভাজ। শাকৰ চব্জি খাইছেনে আপোনালোকে বনাই? এনেকে ভাজি থোৱা মাছ আছে, মাছখিনিও মই একেলগে আলুৰ লগতে অলপ ফ্ৰাই কৰি ল'ম। ফ্ৰাই কৰাই আছে,
ভালকে বনাই খালে বৰ ভাল লাগে। এতিয়াতো শাকৰ ছিজন, শাক ওলাইছে, হালধি নিমখ দি দিছোঁ মই। ভালদৰে ভাজি ল'ম এইখিনি। ভাজি খোৱাতকৈ এনেকৈ অকণমান পানী দি অকণমান এনেকৈ খাবচোন, বৰ ভাল লাগে। ল'ৰা ছোৱালী খায়ো ভাল পাব। ভাল লাগিলে কমেণ্ট কৰি জনাব। অলপ পানী দি দিছোঁ। নমাই দিব পাৰিম। ঢাকনি দিব লাগিব। নমাই দিলোঁ, শাকখিনি হৈয়ে গ'ল। আজিলৈ আহিলোঁ, আকৌ আহিম এটা নতুন ভিডিঅ'লৈ। ধন্যবাদ।